নমস্কার বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ বন্ধুসকল। মাইক্ৰ' ফাইনেন্স কিস্তি সংক্ৰান্তত আপোনালোকলৈ লৈ আহিছো এক ভয়ংকৰ খবৰ বন্ধুসকল। 13 লাখ মহিলা ENPA তালিকাত অন্তৰ্ভুক্ত, এইসকল মহিলাৰ লোন মাফ নহয় বন্ধুসকল। এই সংক্ৰান্তত আপোনালোকক যথেষ্ট গুৰুত্বপূৰ্ণ কিছুমান তথ্য এই ভিডিঅ'টো জনাম বন্ধুসকল। গোটেই অসম জুৰি যদিও মহিলাসকলৰ মাইক্ৰ' ফাইনেন্স কিস্তি সংক্ৰান্তত মহিলাসকলে বিভিন্ন ধৰণে দাবী উত্থাপন কৰিছে আৰু আন্দোলনৰ পৰিৱেশ গঢ়ি তুলিছে, যদিও আত্মহত্যাৰ ভাবুকি দিছে, তথাপিতো চৰকাৰৰ যেন গা লৰা নাই বন্ধুসকল। এইসকল মহিলাৰ মাইক্ৰ' ফাইনেন্স ঋণ সংক্ৰান্তত আৰু এক ভয়ংকৰ খবৰ ওলাইছে। আহক বন্ধুসকল ইয়াতে চাওক। বৃদ্ধি পাইছে বেড লোনৰ সংখ্যা, মন্ত্ৰী অশোক সিংঘালৰ পুনৰ ঘোষণা, ৰিজাৰ্ভ বেংকৰ নীতি নিয়ম ভংগকাৰীক ঋণ ৰেহাই দিয়া নহ'ব। নিৰ্বাচনী প্ৰচাৰত হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পাছত বহু মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণৰ কিস্তি দিয়া নাছিল। 26 লাখ ঋণ গ্ৰহণকাৰী মহিলাৰ ভিতৰত আধাতকৈ অধিক সংখ্যকে ঋণ ৰেহাই নাপাব। নিৰ্বাচনৰ পূৰ্বে মাইক্ৰ' ফাইনেন্সৰ সকলো ঋণ ৰেহাই দিম বুলি প্ৰতিশ্ৰুতি দি এতিয়া ওলোটা খৰ মাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে। ঋণ ৰেহাই দিয়াৰ ক্ষেত্ৰত কেবিনেটে গ্ৰহণ কৰি দিয়া উচ্চ পৰ্যায়ৰ কমিটিখনে চৰ্ত সাপেক্ষেহে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া হ'ব বুলি ঘোষণা কৰাৰ পাছতেই এতিয়া ৰাজ্য উত্তপ্ত হৈ পৰিছে। উজনিৰ পৰা নামনিলৈ বিভিন্ন প্ৰান্তত এনে সিদ্ধান্তৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে মহিলাসকল। আনকি আত্মজাতি আৰু ভাবুকি দিছে একাংশ ঋণগ্ৰস্ত মহিলাই, আন একাংশই আকৌ কৰজোৰ কৰি চৰ্তবিহীনভাৱে ঋণ ৰেহাই দিয়াৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত প্ৰাৰ্থনা জনাইছে। কিন্তু ইমানৰ পাছতো উচ্চ পৰ্যায়ৰ কমিটিখনৰ অধ্যক্ষ অশোক সিংঘালে ৰিজাৰ্ভ বেংকৰ নীতি নিয়মৰ অধীনতহে ঋণ ৰেহাই দিয়া হ'ব বুলি ঘোষণা কৰিছে। মন্ত্ৰীজনৰ এই বক্তব্য এতিয়া জ্বলা জুইত অধিক ঘিউ ডলাৰ দৰে হৈছে। মন কৰিবলগীয়া কথা যে আজি মন্ত্ৰী সিংহালে স্পষ্টভাৱে প্ৰকাশ কৰিছে যে চৰকাৰে ৰিজাৰ্ভ বেংকৰ নীতি নিয়ম উলংঘা কৰি কাৰো ঋণ ৰেহাই দিব নোৱাৰে, কিয়নো এইদৰে ৰেহাই দিয়াটো অনিয়ম হ'ব। আনহাতে এনে কাৰ্যৰ বিৰুদ্ধে কোনো লোক ন্যায়ালয়লৈ গ'লেও সমস্যাৰ সৃষ্টি হ'ব। ৰিজাৰ্ভ বেংকে একে সময়তে দুটাতকৈ অধিক ঋণ ল'ব নোৱাৰে বুলি নিয়ম বান্ধি দিয়াৰ পাছতো ৰাজ্যৰ বহু সংখ্যক মহিলাই 3-4টাকৈ ঋণ লৈছে বুলি জনাই তেওঁ কয় যে নীতি বহিৰ্ভূতভাৱে এনেদৰে লোৱাৰ ঋণ চৰকাৰে ৰেহাই দিব নোৱাৰে। আনকি চৰ্তবিহীনভাৱে কোনো ঋণ ৰেহাই দিয়া নহ'ব বুলিও তেওঁ স্পষ্ট কৰি দিছে। প্ৰণিধানযোগ্য যে ৰাজ্যখনত মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা লোকৰ সংখ্যা হৈছে প্ৰায় 26 লাখ। আনহাতে এই ঋণৰ পৰিমাণ হৈছেগৈ প্ৰায় 12,500 কোটি টকা। ইতিমধ্যে উচ্চ পৰ্যায়ৰ কমিটিখনে ঋণ ৰেহাইৰ ক্ষেত্ৰত যিবোৰ চৰ্ত বান্ধি দিছে তাৰ পৰা স্পষ্ট হৈ পৰিছে যে ৰাজ্যখনৰ ঋণ লোৱা 26 লাখ লোকৰ ভিতৰত আধাতকৈ অধিক লোকে ঋণ ৰেহাই নাপায়। সকলোতকৈ ডাঙৰ কথা যে এতিয়া বেড লোনৰ সংখ্যা বৃদ্ধি পাইছে, কিয়নো প্ৰায় সংখ্যক ঋণ লোৱা মহিলাই ENPA অৰ্থাৎ নিৰ্দিষ্ট সময়ৰ ভিতৰত ঋণ ঘূৰাই নিদিয়া লোকৰ তালিকাত অন্তৰ্ভুক্ত হৈছে। অৱশ্যে ইয়াৰ বাবে মহিলাসকলে জগৰীয়া কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাক, কিয়নো নিৰ্বাচনৰ পূৰ্বে ডক্টৰ শৰ্মাই নিৰ্বাচনী সভাত হাজাৰ হাজাৰ লোকক সাক্ষী কৰি ৰাজহুৱাকৈ ঘোষণা কৰিছিল যে নিৰ্বাচনৰ ৰিজাল্ট দিয়াৰ পিছত বন্ধন আৰু মাইক্ৰ' ফাইনেন্সত যিমান লোন আছে সেই লোন চৰকাৰে ঘূৰাই দিব। সেয়েহে মহিলাসকলে ঋণৰ মাহেকীয়া কিস্তি ঘূৰাই দিয়া নাছিল। এনেদৰে ঋণৰ কিস্তি ঘূৰাই নিদিয়াৰ ফলত বহুসংখ্যক ঋণ লোৱা মহিলাই এতিয়া ENPAৰ তালিকাত সোমাই পৰিছে। পৰৱৰ্তী সময়ত উক্ত মহিলাসকলে ঋণ পোৱাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব। আনহাতে চৰকাৰে তেওঁলোকৰ ঋণ ৰেহাই নিদিয়াৰ ফলতে তেওঁলোকে অধিক সুদ ভৰি অধিক দিনলৈ ঋণৰ মাহেকীয়া কিস্তি দিবলগীয়াত পৰিব। ঋণ লোৱা মহিলাসকলে প্ৰকাশ কৰা মতে নিৰ্বাচনৰ পূৰ্বে ডক্টৰ শৰ্মাই চৰ্ত সাপেক্ষেহে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া হ'ব বুলি কতো এবাৰলৈকে ঘোষণা কৰা নাছিল, কিন্তু ক্ষমতালৈ আহিয়ে চৰ্তৰ কথা কৈ মহিলাসকলক এতিয়া বিপদত পেলাইছে। মহিলাসকলৰ ভোটেৰেই ক্ষমতালৈ আহিবলৈ সক্ষম হোৱা ডক্টৰ শৰ্মাই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত এতিয়ালৈকে এটা শব্দ উচ্চাৰণ নকৰাক লৈও ক্ষোভ ব্যক্ত কৰিছে ঋণগ্ৰস্ত মহিলাসকলে।
সেয়েহে সমগ্র বিষয়টোত মুখ্যমন্ত্রী ডক্টৰ শর্মার স্থিতি স্পষ্ট করার বাবেও রাজ্যের বহুসংখ্যক মহিলায় দাবি তোলার লগতে শর্তবিহীনভাবে সকলোরে ঋণ রেহাই দিয়ার বাবে দাবি উত্থাপন করেছে। তো বন্ধুসকল, ভিডিওটোর জড়িয়ে আপনাদের এই কথাখিনি গম পাইছে যে অধিকাংশ 26 লাখ ঠাইত 13 লাখ মহিলাসকলেও ঋণ রেহাই নাপাব, কিয়নো এন পি এল লিষ্টত পৰিব এই মহিলাসকল, আৰু এন পি এল লিষ্টত পৰা কোনো মহিলাৰ ঋণৰ দায়িত্ব চৰকাৰে নলয় বুলি স্পষ্টকৈ ঘোষণা কৰি দিয়া হৈছে। তো বন্ধুসকল, ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব, লগতে ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিলে অৱশ্যে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।